প্রাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। বিজেপি চৰকাৰৰ শাসনৰ দিনত একো বস্তু ৰব পৰা নাই, প্ৰতিটো সামগ্ৰীৰে মূল্য বৃদ্ধি হৈছে। বেজীৰ পৰা আৰম্ভ কৰি সামান্য ধূলিকণা পৰ্যন্ত সকলোতেই মূল্য বৃদ্ধি কৰা বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন হৈছে। এইবাৰ ডিয়াৰ চলাই বাকচতো দাম বৃদ্ধি হৈছে। পূৰ্বতে 50 পইচাত লাভ কৰা এটা ডিয়াৰ চলাই এতিয়াৰ পৰা 3 টকাত আপুনি ক্ৰয় কৰিব লাগিব। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। ডিয়াৰ চলাইৰ বাকচত দাম বৃদ্ধি কৰাক লৈ এতিয়া সৰব চৰ্চা আৰম্ভ হৈছে। বিজেপিৰ দিনত একোৱেই ৰৈ যোৱা নাই, মূল্য বৃদ্ধি কৰিবলৈ একো বস্তুৱেই বাকী ৰোৱা নাই বুলি এতিয়া একাংশ লোকে দাবী উত্থাপন কৰিছে। ডিয়াৰ চলাইৰ দামো বৃদ্ধি কৰিছে এতিয়া বিজেপি চৰকাৰে। এটকীয়া ডিয়াৰ চলাই আপুনি এতিয়াৰ পৰা কিনিব লাগিব 3 টকাত। 3 টকালৈ বৃদ্ধি পালে এটকীয়া ডিয়াৰ চলাই, শেহতীয়াকৈ চৰ্চা হৈছে ডিয়াৰ চলাইৰ দাম বৃদ্ধিৰ খবৰ। ডিয়াৰ চলাইৰ দাম বৃদ্ধিৰ খবৰ চৰ্চা হোৱাৰ পাছতে এই সম্প্ৰতি বিষয়টোক লৈ এতিয়া সামাজিক মাধ্যমটোত পাৰ লাগিছে। এটকীয়া ডিয়াৰ চলাই আপুনি এতিয়াৰ পৰা কিনিব লাগিব 3 টকাত। প্ৰতিটো বস্তুৰেই মূল্য বৃদ্ধি হোৱাত এতিয়া অধিক চিন্তিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা। প্ৰতিটো সামগ্ৰীৰ অস্বাভাৱিক মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰি থকাৰ সময়তে ডিয়াৰ চলাইৰ বাকচত দাম বৃদ্ধি কৰাক লৈ সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে। ছানফ্লাৱাৰ নামৰ কোম্পানীটোৰ ডিয়াৰ চলাইৰ নতুন নিৰিখ ধাৰ্য কৰা হৈছে। যিটো ডিয়াৰ চলাইৰ মূল্য পূৰ্বতে আছিল 1 টকা, বৰ্তমান সময়ত সেই ডিয়াৰ চলাইৰ মূল্য 3 টকা। এটকীয়া ডিয়াৰ চলাই আপুনি এতিয়া ক্ৰয় কৰিব লাগিব 3 টকাত। আৰু অস্বাভাৱিক প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এতিয়া জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ জনতাক। প্ৰতিটো বস্তুৰে মূল্য বৃদ্ধি হৈছে আৰু বিজেপিৰ চৰকাৰৰ দিনত একো বস্তু সাৰি যোৱা নাই। প্ৰতিটো বস্তুৰে মূল্য বৃদ্ধি কৰাক লৈ এতিয়া উঠি পৰি লাগিছে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন। এই অভিযোগ এতিয়া সৰ্বসাধাৰণ জনতাই কৰা পৰিলক্ষিত হৈছে, যাৰ ফলশ্ৰুতিত এতিয়া ছানফ্লাৱাৰ নামৰ কোম্পানীৰ এই ডিয়াৰ চলাইৰ বাকচটোৰ 3 টকা মূল্য ধাৰ্য কৰাত এতিয়া চৰ্চা হৈছে সমগ্ৰ বিষয়টো।